আই এভৰি ওৱান ৱেলকাম বেক টু মাই এনাডাৰ মিনি ব্লগ আজি আমাৰ ঘৰৰ কাম চলি আছে মাহাজনে চাই আছে যিহেতু আমাৰ ৰুমটো তাত টাইলচ লগোৱা নাছিলোঁ লগালোঁ এইকেইদিন ছুটিতে তো মই এতিয়া সোমালোঁ পাকঘৰলৈ কাৰণ মিস্ত্ৰীৰ কাৰণে খানা যোগাৰ কৰিব লাগিব আজি মাছত পাতত দিয়া বনাম সেয়েহে মই এনেকৈ কলৰ ঠাৰিটো কাটি লৈছোঁ আৰু এখন কলপাত এনেকৈ সেকি লৈছোঁ যাতে কলপাতখন ফাটি নাযায় এইখিনি সৰু মাছ আৰু মই ছিঙি লৈছোঁ আদাৰ পাত আদাৰ পাত দিলে ধুনীয়া এটা গোন্ধ আহে ঘৰৰে গোটেই বস্তুখিনি আৰু এয়া হ'ল মান ধনিয়া মানধনিয়াখিনিৰ অৱস্থা একেবাৰে নাই আৰু এয়া যে দেখিছে এইটো ড্ৰেগন ফ্ৰুটৰ গছ ময়ে ৰুইছিলোঁ তিন বছৰ আগতে এনেকৈ কলৰ ঠাৰিটো সৰু সৰুকৈ কাটি মই প্ৰথমতে জুইত অলপমান সেকা দি ল'লোঁ যাতে ভালকৈ বন্ধা খাই টোপোলাটো আৰু এয়া মিস্ত্ৰীৰ কাৰণে ভাজি হৈয়ে গ'ল আৰু এনেকৈ মই টাৱাখন কম জুইত গৰম দি ল'লোঁ প্ৰথমতে গৰম হৈ থাকিব দিছোঁ আৰু এতিয়া মই বস্তুখিনি যোগাৰ কৰিম এনেকৈ কলপাতখনত অলপমান তেল দি লৈছোঁ তাৰপিছত মাছখিনি দি দিছোঁ মাছখিনিত আৰু এতিয়া মছলা পাতি অলপমান দিম এইখিনি হৈছে আদা নহৰু আৰু জলকীয়াৰ পেষ্ট এইখিনি মই মিক্সাৰত পিচি লৈছোঁ আৰু এয়া সোৱাদ অনুযায়ী নিমখ দিছোঁ আৰু অলপমান ৰংগুড়া দিম মই ৰংগুড়া নিদিলেও হয় তথাপি অলপমান দিছোঁ যাতে কালাৰটো অলপমান ৰঙা হয় আৰু এতিয়া দিম মই আদাৰ পাতখিনি আৰু নেমুটেঙাৰ পাতখিনি এইখিনি দিলে এতিয়া খুব ধুনীয়া গোন্ধ আহে সেইকাৰণে মোক ভাল লাগে অলপ বেছিকৈ দি দিছোঁ নেমুৰ পাত যাতে গোন্ধটো ভাল আহে আৰু এইখিনি মান ধনিয়াৰ পাতখিনি আৰু এতিয়া দিছোঁ কেঁচা মিঠাতেল সৰিয়হৰ তেল আৰু একদম লাষ্টত দিছোঁ এটা জলকীয়া যিহেতু মই জলকীয়া বটি দিছোঁ সেইকাৰণে এনেকৈ এটা জলকীয়া দি দিলোঁ আৰু এতিয়া মই এনেকৈ এইখিনি বান্ধি ল'ম তপলাটো ধুনীয়াকৈ বান্ধা খাইছে যিহেতু কলপাতটো মই সেকি লৈছিলোঁ জুইত যাতে ফাটি নাযায় আৰু অলপমান মিঠাতেল দি দিছিলোঁ পাতখনত আৰু এনেকৈ কলৰ ঠাৰিৰে মই ধুনীয়াকৈ বান্ধিলোঁ এইটো আৰু এতিয়া এইটো টাৱাখনত দি দিম মই যে টাৱাখন গৰম কৰি ৰাখিছিলোঁ টাৱাখনত মই অলপমান তেল দি লৈছোঁ যাতে মাছখিনি লাগি নথৰে বা পাতখন আমাৰ লাগি নথৰে অলপমান তেল দি লৈছোঁ এনেকৈ মিঠাতেল নিদিলেও হয় তেলখিনি তথাপি দি লৈছোঁ এনেকৈ দি দিছোঁ এতিয়া আমাৰ মাছৰ টপলাটো আৰু এনেকৈ মই বাৰে বাৰে ঊলটালট কৰি আছোঁ পাঁচ মিনিটৰ মূৰে মূৰে এনেকৈ প্ৰায় আধা ঘণ্টামান ৰাখিলোঁ ঊলট পালতকৈ আৰু দেখিছে কি ধুনীয়াকৈ সিজি গৈছে মাছখিনিৰ তলত আৰু মাছখিনি এতিয়া মই নমাই লৈছোঁ কি ধুনীয়া গোন্ধ আহিছে আৰু কেঁচা পিঁয়াজ এটা আৰু অলপ কেঁচা মিঠাতেল দি পিটিকা কৰিলোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ